মোবাইলৰ মেমৰি কাৰ্ডক লৈ কটাকটি তেজপুৰ ৰাজভৰালৰ ঘটনায়া বয়কে নিজৰ মোবাইলৰ মেমৰি কাৰ্ড চুৰি কৰাৰ অভিযোগ তুলি হানিফ আলী নামৰ এজন লোকে ঘপিয়ালে তেওঁক বয়কৰ লগতে ঘপিয়ালে ককায়েককো গুৰুতৰভাৱে আহত হল ককায়েক উমৰ আৰু বৰ্তমানে এই লোকজন চিকিৎসাধীন হৈ আছে একো কৰিব পৰা নাই গছৰ ভাঙি দিলে ডাইৰেক্ট গপি আছে অঁ গছৰ ভাঙি দিলে এই ঘৰত টকা আছিলে দছহাজাৰ টকাটো লৈ গ'লে তোমাক কি দি মাৰিছে এই বাহালৈ